যোৱা কেইদিনমানৰ আগতে কালায়ন থানাৰ অন্তৰ্গত পোন্ধৰ নম্বৰ অব্লিক টুৱেণ্টি ফাইভ মানৱ সৰবৰাহকাৰী এটা বিশেষ মোকৰ্দমাত আমি দুগৰাকীকৈ নাবালিকা আমি ৰাজস্থান ৰাজস্থানৰ জয়পুৰ গ্ৰাম্য জিলাৰ পৰা আমি উদ্ধাৰ কৰি আনিছিলোঁ আৰু সেই সংক্ৰান্তে যেতিয়া আমি বিস্তৰ অনুসন্ধান চলাওঁ তেতিয়া আমাৰ সেই অনুসন্ধানত দেখা গৈছিলে যে ইয়াৰ মূল যোজন কিংপিন আৰু মূল ব্যক্তি যোজন জড়িত হৈ আছে আৰু সেই মূল ব্যক্তি দুজন পলাতক অৱস্থাত আছিলে গতিকে আমি সেই সংক্ৰান্তীয় তদন্ত চলাই গৈছোঁ আৰু তদন্ত চলাই যাওঁতে ইয়াৰ অন্যতম প্ৰধান অভিযুক্ত তেওঁৰ নাম হ'ল ৰূপালী দত্ত ব্ৰাহ্মণগ্ৰাম কালাইন তেওঁ হায়দৰাবাদত আছিলে আৰু হায়দৰাবাদৰ গাচি বাউলি বুলি এটা এটা পুলিচ ষ্টেচন আছে সেই পুলিচ ষ্টেচনৰ অন্তৰ্গত এটা অঞ্চলত আশ্ৰয় লৈ আছিলে আৰু আমি বিশেষ সূত্ৰৰ পম খেদি আৰু এটা আমি আৰক্ষীৰ এটা দল তাত পঠাইছিলোঁ আৰু সেই দলটোৱে তাৰ পৰা সেই মহিলাগৰাকীক এৰেষ্ট কৰি আমাৰ ইয়ালৈ লৈ আছে আৰু ইতিমধ্যে আমি মাননীয় আদালত আদালতত মানুহগৰাকীক আমি অলৰেডি আমি প্ৰডিউচ কৰিছোঁ আৰু প্ৰডিউচ কৰাৰ লগে লগে মাননীয় আদালতে আমাক পাঁচদিনৰ আৰক্ষী হিফাজত আমাক দিছে আৰু আমি বিস্তৰ তেওঁৰ লগত সোধ পোছ কৰি আছোঁ আৰু আমি জনাত তেওঁ বহুত এনেকুৱা ঘটনাৰ সৈতে জড়িত হ'ব পাৰে গতিকে আমি আৰু কি এই ঘটনাটোৰ লগত তেওঁ কি তথ্য লাভ কৰিব পাৰোঁ তাৰ কাৰণে আমি জোৰ তদন্ত চলাই আছোঁ কিন্তু সদ্যহতে আমি এই ঘটনাটোৰ সৈতে মানৱ সৰবৰাহকাৰী ঘটনাটোৰ সৈতে জড়িত মোৰ অন্যতম মূল ব্যক্তি ৰূপালী দত্তক আমি ইতিমধ্যে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'লোঁ আৰু তেওঁক বৰ্তমান পুলিচ হেফাজত আছে আৰু আমি দূৰ তদন্ত চলাই আছোঁ তেওঁৰ লগত আৰু এগৰাকী মহিলা জড়িত হৈ আছে আৰু সেই মহিলাগৰাকীও এতিয়া বৰ্তমান পলাতক অৱস্থাত আছে আৰু আমি আমি আশা কৰিছোঁ যে শীঘ্ৰে তাইকো আমি গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'ম